আৰু এখনি মুহূৰ্তৰ এক ডাঙৰ খবৰ ভাৰতৰ জয় হৈছে টি টুৱেণ্টি ৱৰ্ল্ড কাপত ভাৰতৰ হাতত পৰাস্ত হৈছে পাকিস্তান চাৰি উইকেটত ভাৰতৰ ৰোমাঞ্চকৰ জয় কোহলি পাণ্ডিয়াৰ বিস্ফোৰক বেটিং কোহলি পাণ্ডিয়াৰ এশ ৰাণৰ বিস্ফোৰক পাৰ্টনাৰশ্বিপ অতি ৰোমাঞ্চকৰ এখন খেল এই মুহূৰ্তত খেলখন সমাপ্ত হৈছে ভাৰতে জয়লাভ কৰিবলৈ সক্ষম হৈছে ভাল খবৰটো আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক জনাইছো কোহলিয়ে বিয়াশী ৰাণৰ বিস্ফোৰক ইনিংছ আগবঢ়ালে আৰু কোহলি পাণ্ডিয়াৰ এশ ৰাণৰ বিস্ফোৰক পাৰ্টনাৰশ্বিপ দেখা গ'ল এই খেলখনত প্ৰথমতে মাজতে এনেকুৱা ভবা হৈছিল যে হয়তো ভাৰতৰ হাতৰ পৰা খেলখন ওলাই যাব পাৰে ভাৰতে হয়তো খেলখনত জয়লাভ কৰিব নোৱাৰিব পাৰে পাকিস্তানৰ দিশলৈ গৈ আছিল খেলখন কিন্তু মূৰ সলনি হ'ল অৰ্থাৎ পথ পৰিৱৰ্তন হ'ল আৰু এতিয়া ভাৰতে জয়লাভ কৰাৰ খবৰ আহিছে সবাতোকৈ ভাল খবৰ পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ জয় চাৰি উইকেটত ভাৰতে ৰোমাঞ্চকৰ জয়লাভ কৰিবলৈ সক্ষম হৈছে কোহলি পাণ্ডিয়াৰ বিস্ফোৰক বেটিং দেখিবলৈ পোৱা গ'ল আৰু স্বাভাৱিকতে উৎকণ্ঠিত হৈ আছিল সকলো আৰু ভাৰত পাকিস্তানৰ খেল বুলি ক'লেই এক অনন্য পৰিৱেশে বিৰাজ কৰে আজিও এখন ৰোমাঞ্চকৰ খেলৰ অভিজ্ঞতা ভাৰতে ল'বলৈ সক্ষম হ'ল এছিয়া কাপত দ্বিতীয়খন খেলত পাকিস্তানৰ সৈতে ভাৰতৰ পৰাজয় হৈছিল এতিয়া সেই পৰাজয়ৰ পুতক তুলিলে ভাৰতে এনেধৰণে আৰু যিখন খেল আজি সমগ্ৰ বিশ্ববাসীয়ে উপভোগ কৰিলে এখন অতি ৰোমাঞ্চকৰ খেল উপভোগ কৰিবলৈ পালে অতি আকৰ্ষণীয় খেল উপভোগ কৰিবলৈ পালে আৰু এই খেলখন যিসকলে চাইছে তেওঁলোক এক বিশেষ অভিজ্ঞতাৰ সন্মুখীন হ'ল সঁচাকৈ এখন ভাল খেল হোৱা বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে কোহলি পাণ্ডিয়াৰ এশ ৰাণৰ বিস্ফোৰক পাৰ্টনাৰশ্বিপ দেখিবলৈ পোৱা গ'ল কোহলিৰ বিয়াশী ৰাণৰ বিস্ফোৰক ইনিংছ দেখিবলৈ পোৱা গ'ল খেলখনত এয়া হৈছে টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ খবৰ ভাৰতে জয়লাভ কৰিছে ভাৰতৰ হাতত পৰাস্ত হৈছে পাকিস্তান চাৰি উইকেটত ভাৰতে ৰোমাঞ্চকৰ জয়লাভ কৰিবলৈ সক্ষম হৈছে কোহলি পাণ্ডিয়াৰ বিস্ফোৰক বেটিং তাত দেখা গ'ল কোহলি পাণ্ডিয়াৰ এশ ৰাণৰ বিস্ফোৰক পাৰ্টনাৰশ্বিপ দেখা গ'ল কোহলিয়ে বিয়াশী ৰাণৰ বিস্ফোৰক ইনিংছ খেলিলে হাৰ্দিক পাণ্ডিয়াৰ চল্লিছ ৰাণৰ বিস্ফোৰক ইনিংছ দেখা গ'ল